গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ অনলাইন অ'পেন বুক এক্সামিনেশ্যন দিব গৈ আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট কাৰণ আজি এই ভিডিঅ'টো আমি এটা গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত বনাব বিচাৰিছোঁ। টপিকটো হৈছে যে আপোনালোকৰ পৰীক্ষাৰ সময়ত কিয় যি PDF ফাইল থাকে PDF ফাইলটো আপলোড নহয় বা আপলোড ফেইল দেখায়। যোৱাবাৰ আপোনালোকৰ যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিয়ে অনলাইন পৰীক্ষা অনুষ্ঠিত কৰিছিল তেতিয়া আপোনালোকৰ ছাত্ৰ ছাত্ৰীখিনিৰ যি PDF ফাইল আছিল, যি এনচাৰ স্ক্ৰিপ্ট আছিল, এনচাৰ স্ক্ৰিপ্টসমূহ আপোনালোকৰ আপলোড হোৱা নাছিলে। গতিকে যোৱাবাৰ কিন্তু আপোনালোকৰ ছাত্ৰ ছাত্ৰীখিনিয়ে এটা সুবিধা পাইছিলে যে তেওঁলোকে অফলাইনত যিকোনো এখন কলেজত গৈ তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছিল এনচাৰ স্ক্ৰিপ্টসমূহ ছাবমিট কৰিব পাৰিছিল, কিন্তু এইবাৰ আপোনালোকৰ অফলাইনৰ কোনো ধৰণৰ সুবিধা নাথাকে। গতিকে আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে আপোনালোকৰ যি PDF ফাইল থাকে বা যি আপোনালোকৰ এনচাৰ স্ক্ৰিপ্ট আপোনালোকে PDF ফাইল বনাই কিনে পৰীক্ষাৰ সময়ত আপলোড কৰিব লাগিব, সেই আপলোড কৰোঁতে আপোনালোকে কি কি সমস্যাৰ সন্মুখীন হ'ব পাৰে, লগতে তাৰ সমাধান কি হ'ব। গতিকে সকলোবিলাকৰ বিষয়ে আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া আহক আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক এটা বিশেষভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে এই ভিডিঅ'টো এতিয়াই পজ কৰি কিনে আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি লওক। মই ভাবোঁ এতিয়ালৈকে ইউটিউবত এইটো টপিকৰ ওপৰত ভিডিঅ' নাই আৰু সকলোবিলাক ছাত্ৰ ছাত্ৰীয়ে এই টপিকটোৰ বিষয়ে জনাটো খুব প্ৰয়োজনীয়। চাওক, মই এটা এটা কৰি পইণ্ট কৈ যাম আৰু তাৰ সলিউশ্যন কি হ'ব পাৰে সেইটো কৈ যাম। যি সলিউশ্যন দিম তাৰে কিছুমান আপোনালোকৰ 100% ৱৰ্কিং হ'ব আৰু কিছুমান সলিউশ্যন আপোনালোকৰ 100% ৱৰ্কিং নহয়, কিন্তু আপোনালোকে চেষ্টা কৰি চালে যি প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ প্ৰব্লেমটো বহুত বেছি পৰিমাণে কমি আহিব। বিভিন্ন কাৰণত আপোনালোকৰ যি PDF ফাইল থাকিব এনচাৰ স্ক্ৰিপ্টৰ সেইটো আপলোড কৰোঁতে আপোনালোকে সমস্যাৰ সন্মুখীন হ'ব পাৰে। তাৰে ভিতৰত প্ৰথমটো হৈছে আপোনালোকৰ ছাৰ্ভাৰ এৰৰ, অৰ্থাৎ যদিহে কিবা কাৰণত আপোনালোকৰ ছাৰ্ভাৰ এৰৰ থাকে, অৰ্থাৎ যিটো ৱেবছাইটৰ থ্ৰুদি আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব সেই ৱেবছাইটটো যদি আপোনালোকৰ ছাৰ্ভাৰ ডাউন হৈ থাকে বা ছাৰ্ভাৰ ডাউন হয় আপোনালোকৰ কুৱেশ্যন এনচাৰ স্ক্ৰিপ্ট যিটো থাকিব সেইটো আপলোড কৰাৰ সময়ত, তেতিয়াহ'লে আপোনালোকে যি PDF ফাইল থাকিব সেইটো আপোনালোকৰ ছাবমিট কৰোঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব। ইয়াৰ কাৰণে আপোনালোকক মই 2-3টামান টিপছ দিব বিচাৰোঁ। আপোনালোকে চাওক, যিহেতুকে পৰীক্ষা দিব অনলাইন মাধ্যমত, সেয়েহে আপোনালোকৰ যি ইণ্টাৰনেট স্পীড আছে ইণ্টাৰনেট স্পীডটো আপোনালোকে যিমান হাই থাকে সিমান ভাল আপোনালোকৰ বাবে। কিবা কাৰণত যদি ছাৰ্ভাৰৰ এৰৰৰ কাৰণে আপোনালোকৰ এনচাৰ স্ক্ৰিপ্টসমূহ আপোনালোকে আপলোড নহয়, তেতিয়া মই ভাবোঁ ইউনিভাৰ্চিটিয়ে ছাত্ৰ ছাত্ৰীখিনিৰ কথা বুজিব আৰু তেওঁলোকক হয়তো কিছু এক্সট্ৰা সময় দিব পাৰে বা বিকল্প কিবা মাধ্যমৰ কথা ক'ব পাৰে, যাতে তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টসমূহ তেওঁলোকে আপলোড কৰিব পাৰে বা ছাবমিট কৰিব পাৰে। কিন্তু ইয়াৰ বাহিৰে যদি আপোনালোকৰ ইণ্টাৰনেট স্পীডৰ কাৰণে আপোনালোকৰ যিটো ৱেবছাইট আছে সেইটো যদি আপোনালোকে অ'পেন কৰিব নোৱাৰে, তেতিয়াহ'লে গুৱাহাটী ইউনিভাৰ্চিটি হওক অন্য যিবিলাক ইউনিভাৰ্চিটি আছে তেওঁলোকে ৰিস্ক লোৱাৰ সম্ভাৱনা একেবাৰে কম আছে। গতিকে চাওক, আপোনালোকে এটা কাম কৰিব, আপোনালোকৰ যি ইণ্টাৰনেট স্পীড আছে ইণ্টাৰনেট স্পীডৰ ওপৰত আপোনালোকে গুৰুত্ব দিয়ক আৰু আপোনালোকৰ যি ব্ৰাউজাৰ আছে ব্ৰাউজাৰবিলাক আপডেট কৰি ৰাখক। আপডেট কৰিবৰ বাবে আপোনালোকে প্লে ষ্ট'ৰত গৈ কিনে আপোনালোকৰ আপডেট আছে নেকি চাই ল'ব, চাই আপোনালোকে ব্ৰাউজাৰটো আপডেট দিব যদিহে আছে। মই ইয়াত আপোনালোকক 2টা ব্ৰাউজাৰ ৰিকমেণ্ডেড কৰোঁ। এটা হৈছে আপোনালোকৰ গুগল ক্ৰম আৰু আনটো হৈছে আপোনালোকৰ ফায়াৰফক্স। এই 2টা ব্ৰাউজাৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ অ'পেন বুক অনলাইন এক্সামিনেশ্যনৰ কাৰণে। ইয়াৰ বাহিৰে যদি অন্য কিবা ব্ৰাউজাৰ আছে সেইবিলাক আপোনালোকে ব্যৱহাৰ নকৰাৰ বাবে মই আপোনালোকক মোৰ ফালৰ পৰা পৰামৰ্শ দিম। গতিকে এইটো 1 নম্বৰ কাৰণ আছিল। 2 নম্বৰ কাৰণটো হৈছে আপোনালোকৰ যি PDF ফাইল চাইজ আছে PDF ফাইল চাইজৰ লগত কথা আছে। আপোনালোকে গম পাইছে যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে কৈছে আপোনালোকৰ যিসমূহ এনচাৰ স্ক্ৰিপ্ট থাকিব এনচাৰ স্ক্ৰিপ্টসমূহ আপোনালোকে গোটেইবিলাক এনচাৰ স্ক্ৰিপ্ট স্কেন কৰি কিনে এটা ছিংগল PDF ফাইললৈকে কনভাৰ্ট কৰিব লাগিব। কনভাৰ্ট কৰাৰ পিছত সেই যি ফাইল থাকিব সেই ফাইল চাইজ আপোনালোকৰ 5 MBৰ তলত থাকিব লাগিব। এতিয়া চাওক, কিবা কাৰণত যদি আপোনালোকৰ যি PDF ফাইল চাইজ 5 MBৰ ওপৰত গুচি যায়, তেতিয়াহ'লে আপোনালোকৰ যি PDF ফাইল আছে আপোনালোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে সেইটো আপোনালোকৰ ছাবমিট নহ'ব। আপোনালোকে এটা PDF ফাইলে আপলোড কৰিব পাৰিব 5 MBৰ তলত। 5 MBৰ ওপৰত যদি আপোনালোকৰ ফাইলটো হৈ যায়, তেতিয়াহ'লে আপোনালোকে তাৰ যি ফাইল চাইজ আছে অৰ্থাৎ PDFৰ যি ফাইল চাইজ আছে সেইটো আপোনালোকে ৰিডিউচ কৰিব লাগিব। কেনেকৈ ৰিডিউচ কৰিব লাগে তাৰ ওপৰত ইতিমধ্যে মই ভিডিঅ' বনাইছোঁ, আপোনালোকক মই লিংকবিলাক ডেছক্ৰিপশ্যন বক্সত দিবৰ বাবে চেষ্টা কৰিছোঁ। আপোনালোকে তাৰ পৰা এবাৰ চাই ল'ব যে কেনেকৈ আপোনালোকৰ যি PDF ফাইল চাইজ আছে সেইটো ৰিডিউচ কৰে।
এতিয়া আমি ৩ নম্বৰ যিটো কাৰণত আপোনালোকৰ PDF ফাইল আপলোড নহ'ব পাৰে সেইটোৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ। সেইটো হৈছে আপোনালোকৰ প্ৰপাৰ ফাইল এক্সটেনশ্যন। আপোনালোকে জানে যে আপোনালোকৰ যিমানবিলাক ফাইল আছে সকলোবিলাক ফাইলৰ পিছপিনে এটা এক্সটেনশ্যন থাকে। উদাহৰণস্বৰূপে যদিহে আপোনালোকৰ এটা ইমেজ হয়, ইমেজ হ'লে আপোনালোকৰ ফাইল যিটো এক্সটেনশ্যন থাকিব সেইটো হ'ব আপোনালোকৰ .jpg অৰ্থাৎ .jpg এইটো হৈছে আপোনালোকৰ ইমেজৰ কাৰণে এটা এক্সটেনশ্যন। যদিহে ডকুমেণ্ট হয় তেতিয়াহ'লে আপোনালোকৰ কি থাকে .doc, নহ'লে যদিহে আপোনালোকৰ এক্সেল হয় তেতিয়াহ'লে আপোনালোকৰ মই যিমান দূৰ জানো এনেকৈ থাকে .xlx এনেকুৱা হৈ থাকে। এতিয়া PDF ফাইলৰ কাৰণে আপোনালোকৰ এক্সটেনশ্যনটো কি হ'ব .pdf। এতিয়া চাওক, আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে যেতিয়া PDF ফাইলটো যোৱাবাৰ ৰিনেম কৰিছিল তেতিয়া তেওঁলোকে ডট ইউজ কৰিছিলে। উদাহৰণ মই এটা দিব বিচাৰিছোঁ, ধৰক আপোনালোকৰ পেপাৰ 602 আছিলে, তেতিয়া তেওঁলোকে কি কৰিছিল 602 নিদি 6.2 দিছিলে। এতিয়া চাওক এইটো ছাইডত এটা আপোনালোকৰ পইণ্ট আহি গ'ল অৰ্থাৎ 6.2 আহি গ'ল, এইটো ছাইডত আপোনালোকৰ এক্সটেনশ্যনত পইণ্ট এটা আহি গ'ল অৰ্থাৎ .pdf, দুটা ডট আহি গ'ল। দুটা ডট অহাৰ লগে লগে কেতিয়াবা কি হয়, যিটো আপোনালোকৰ আপলোড কৰা অপশ্যন থাকিব তাত আপোনালোকৰ যি পদ্ধতি থাকিব তাত আপোনালোকৰ যি দুটা ডট থাকি গ'ল তেতিয়া কনফিউজন হৈ থাকে যে আপোনালোকৰ আচলতে এক্সটেনশ্যনটো কি হয়। গতিকে যেতিয়া আপোনালোকে ৰিনেম কৰিব তেতিয়া কোনো ধৰণৰ পইণ্ট ডট নিদিব PDF ফাইলটো। যদিহে দিয়ে তেতিয়াহ'লে আপোনালোকৰ যি সমস্যা আছে, যি PDF ফাইল আপলোড ফেইল দেখুৱাৰ সম্ভাৱনা আছে সেইটো 99% বৃদ্ধি হৈ যায়। ধৰক 5th ছেমিষ্টাৰৰ 2 নম্বৰ পেপাৰ আছে, তেতিয়াহ'লে আপোনালোকে এনেকৈ লিখিব পাৰে পেপাৰ 502 ডটটো ইউজ নকৰিব, কাৰণ এক্সটেনশ্যনত আপোনালোকৰ ডট থাকি যাব, .pdf এনেকৈ থাকি যাব। এই তিনিটা কাৰণতে আপোনালোকৰ যোৱাবাৰ আৰু এইবাৰ এতিয়ালৈকে যি PG এক্সাম অনুষ্ঠিত হৈ আছে সময়ত ছাত্ৰ ছাত্ৰীসকলে যি তেওঁলোকৰ এনচাৰ স্ক্ৰিপ্ট PDF ফাইল বনাই কিনে আপলোড কৰিব লাগে তাত সমস্যাৰ সন্মুখীন হৈছে। গতিকে ছাৰ্ভাৰৰ ওপৰত আমি একো কৰিব নোৱাৰোঁ, কিন্তু আমি ইণ্টাৰনেট স্পীডৰ ওপৰত নিজে অলপ কিবা কৰিব পাৰে। লগতে যি ফাইল চাইজ আছে ফাইল চাইজটো কেনেকৈ কমাব লাগে সেইটো আমি প্ৰেক্টিচ কৰি থাকিব পাৰে। আৰু PDF ফাইল ৰিনেম কেনেকৈ কৰিব লাগে যদিহে আমি ৰিনেম কৰিও তেতিয়াহ'লে সেইটো আমি এতিয়াৰ পৰা প্ৰেক্টিচ কৰি থাকিব লাগে। আৰু আপোনালোকক মই ইয়াতে এটা বিশেষভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোকৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিয়ে যি মক টেষ্ট অনুষ্ঠিত কৰিছে সেই মক টেষ্টত আপোনালোকে পাৰ্টিচিপেট কৰিব, অংশগ্ৰহণ কৰিব। আৰু আপোনালোকে যিমানবিলাক প্ৰক্ৰিয়া আছে সকলোবিলাক কৰিব। 17 তাৰিখৰ পৰা TDC 5th ছেমিষ্টাৰৰ মক টেষ্ট অনুষ্ঠিত হ'ব। মই ভাবিছোঁ 8টা বজাৰ পৰা যদি হয় 8:10 মানত মই আপোনালোকক এটা ভিডিঅ' দি দিম, কেনেকৈ আপোনালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগিব, আপলোড কেনেকৈ কৰিব লাগিব, সকলোবিলাক মই আপোনালোকৰ বাবে আনি কিনে দেখাই দিম। ভিডিঅ'টো বিচাৰে নে নিবিচাৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হৈছে। যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে লাইক কৰিবলৈ নাপাহৰিব। যদিহে ভাবে এই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰিব পৰাৰ ভিতৰ হৈছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদিহে আপোনালোকে E-pathshala পৰিয়ালত নতুন বা এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি E-pathshala পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক। যদিহে ভাবে কিবা নক'ব লগা কথা ক'লোঁ বা ভুল ইনফৰমেশ্যন দিলোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।